Good morning everyone. Just who you tell you welcome and welcome back to my channel. Jodi aji apuni pratham bar karne mor video saise then welcome to my channel. Aru jodi apnaluk mor regular viewer hoba agote mor video saise then welcome back to my channel. So kali vlog tu bahut bahut morom dile kali amar pratham business mane Regalia শুভমুক্তি হল আৰু ভাল লাগিলে কালি দিনটো বহুতে আহিলে মৰম সাপোর্ট কৰিলে প্ৰথম দিনা বহুত বেছি ভাল লাগিলে সো টাইটেল থাম্বনেইল চাই গম পাইছে আজিৰ ভিডিওটোত মই কি কম আজি দিনটো মই আপোনালোকৰ লগত শেয়ার কৰিম জাস্ট হু উঠিলো আৰু ৰাতিপুৱা হু উঠি মানে বুটিক যাব লাগে কাৰণ নতুন বিজনেছ আৰম্ভ কৰিলে বহুতখিনি টাইম দিব লাগিব নহয়নে কি কৰো কি নকৰো আমাৰ কিমান টকাৰ আছিলে বিজনেছটো আৰু কিমান টকা প্ৰথম দিনা সেল গল কেনেকে কি কৰছে এভৰিথিং Video to dekha, he mane sai koi thakibo. Aru ratipoy page to handle kora kam tu moi loisu aji. Eya dekhise 831 te page handle kori asu kiba kibi ebilak upload kori thakibo lage pageot. Apnaloke ei WhatsApp number tu order koribo pare. Ruba ma dekhai disu. Ei WhatsApp number tu apnaloke order kori lobo pare. Oha huna goron moti nai. Swalir. Excel lor kot lasti se nai. Tai bole. Ini time was korbo nai. Time was korbo nai. I was like, I'm going to go to the house. আৰু ভন্টিক পিজ্জা খুৱাই আমি ঘৰত আহি গলো এতিয়া সন্ধিয়া সময় হৈছে মানে ৰাতি হল আৰু আজি আমাৰ ষ্টক অলমোষ্ট খতম হৈ গল কাৰণ কালি আহিছিল ন অপেনিংত বহুত মানুহে কালি কিনিলে ফ্লগটো দেখিছিলে তাৰ পিছত মানে বহুতখিনি আহিলে মৰম সাপোর্ট কৰিবলৈ গতিকে ষ্টক অলমোষ্ট খতম হল আজি আমি নতুন ষ্টক লগাই আছো অলপমান বহুত বেছি ব্যস্ত হৈ থাকিব লগা হৈছে আমি তিনিওজনীয়ে আৰু বহুত বস্তু নাজানো ন শিকি থাকিব লগাহে হৈছে মানে কেনেকৈ কি প্ৰাইচ চেক কৰে কেনেকৈ কোড কি লগায় এইবিলাক আমি শিকি থাকিব লগাহে হৈছে বা কেনেকৈ এক্সেল শ্বিট মেইনটেইন কৰে এইবিলাক নতুন নতুন যিহেতু বিজনেছ আইডিয়া লগাব লগা হৈছে সেইকাৰণে বহুতখিনি টাইম দিব লগা হৈছে আৰু বিশেষকৈ ৰুমবিলাক সজাই থাকিলেও দেখোন শেষ নহয় সেইবিলাকো কৰিব লগা হৈছে আৰু প্ৰথম কেইদিন মানে আমি গোটেইকেইজনীয়ে চব কাম কৰি আছোঁ গতিকে কাষ্টমাৰ আহি যেতিয়া প্ৰডাক্টবিলাক চায় তাৰপিছত তেওঁলোকক মানে আকৌ প্ৰডাক্ট চডাক্ট দেখাই চাহ তাহ খুৱাই আমি যেতিয়া পঠিয়াওঁ আকৌ কাপোৰ চাপোৰবিলাক যেতিয়া আকৌ জাপি থ'ব লাগে ন সেইটো কাম অকণমান টান হয় বাট উপায় নাই একো নাই এইবিলাকতো কৰিবই লাগিব অভাৰঅল আপোনালোকে মৰম ছাপোৰ্ট কৰিছে পেজটোতো দুদিনত 2000 ফলোৱাৰ্ছ কমপ্লিট কৰি দিলে আপোনালোকে বহুত বহুত থেংক ইউ আৰু সমীৰণো আহিলে ৰাতি মোক ঘৰত নিবলৈ আৰু তাকো কি কৰিলোঁ দেখিলে নে একেবাৰে ৰিয়েল ষ্টিকাৰে লগাই দিলোঁ সমীৰণে কি ব্ৰেণ্ডৰ কাপোৰ পিন্ধি থাকেনে Regalia, আমার বুটিকত আহিলে সব Regalia কাপড়ে পিনিব লাগিব পিন্না কিটা Regalia আছে তা কেনেকৈ লাগিছে ডিজাইনটো হাই গাইজ ধুনিয়াকে বুটিক ওপেনিং কৰিলোঁ ৰাতিপুৱা আহি আৰু এতিয়া মানে অলপমান কাম কৰি আছোঁ কিছুমান মানে কিবা কিবি থাকে ন পেজটো বহুত ধুনীয়াকৈ হেণ্ডেল কৰিব লাগিব আমি কামবিলাক ডিভাইড কৰি লৈছোঁ পেজ হেণ্ডেল মই কৰোঁ বাকী এই পল্লৱীয়ে কিবা কিবি কৰে এইবিলাক কাম অ' আমাৰ এইবিলাক ইগনোৰ নকৰিব হা আমি মানে কি খাই আছোঁ আমি দুটাই খাই আছো মানে আমাৰ গৰম ন গৰমত মানে যি টি খাব একদম ইচ্ছা নাযায় আৰু এইকেইদিন মানে মাহঁতৰতো হেবিট নাই টিফিন বনাই দি পঠিওৱা কাৰণ আমি
কি কৰো মানে আমাৰ আগতে কাম বিলাক ফ্লেক্সিবল আছিল ন এতিয়াহে মানে পুৰা টাইম হৈছে যে 11 to 5 PM এনেকুৱা তো সেইটো বস্তু হৈ আছে সেইকাৰণে আৰু আজি বহুতখিনি কাম কৰিলোঁ মানে নতুন নতুন ন তাইৰ বাৰু আইডিয়া আছে পল্লৱীৰ বিজনেছৰ আমাৰতো নতুন নতুন গতিকে অকণমান টাইম লাগিব জানিবলৈ কামখিনি কৰিছোঁ কালি আমাৰ চেল বাৰু ভগৱানৰ কৃপাত ভালেই গৈছে মানে মৰম কৰিছে মানুহে আদৰি লৈছে সেইটো কাৰণে ভাল লাগিছে আপোনালোকো আহিব বহুতখিনি আমাৰ ষ্টক অলমষ্ট অকণমান খালী হ'ল ন ষ্টক নোহোৱা হৈ গ'ল আমি ষ্টক আকৌ আনিব লাগিব মানে বহুতে মৰম দিছে আমাৰ সেইটো বস্তু ভাল লাগিছে তাকে আৰু মেইন কথা হৈছে মানুহখিনিয়ে বস্তুকেইটা ভাল পাইছে সেইকাৰণে কিনিছে ন বস্তুখিনি ভাল পাইছে আৰু আৰু আজি আমাৰ বুটিকত আহিছে এয়া সবতছে একদম ফেমাস মানুহ চিনাকি কৰাৰ দৰকাৰে নাই আৰু প্ৰথম কথা এটা কৈছো তোমালোক তিনিজনী যে ষ্টাৰ্ট কৰিছা সেইটো কাৰণে মোৰ বহুত ভাল লাগিছে আৰু মানে ইমান ধুনীয়াকে সজাইছা ন ভাল লাগিছে নে বহুত ভাল লাগিছে বহুত ভাল লাগিছে অলপমান চেষ্টা কৰো আৰু সেমিম বা আৰু হিমাশ্ৰী আৰু কাৰণে আমাৰ সবতকে ভাল লাগিছে মানে মানে অডিয়েঞ্চক নেদেখাবা খুলি চাবা আৰু বাকী ভাল লাগিলে তোমালোক আমি ছোৱালী মানুহ হয় সবেই মানে আমাৰ ছোৱালীবিলাক এনেকুৱা হৈ থাকে বেছিভাগ ছোৱালী মানে কি আড্ডা দিয়ে ছোৱালী মানে কি হাতে তত গৈছে কিন্তু আমি যিখিনি আজি ইয়াত ইনভেষ্ট কৰিলো সবৰে কষ্টৰ হৈছে হয়নে সবে গতিকে আমাৰ সেইবিলাক কষ্টৰ পৰা মানে পোৱা পইচা যিমানখিনি আপোনালোকে যিটো কয় ভিডিঅ' বনাই ভিডিঅ' বনাই আমি ভিডিঅ' বনাই কষ্টৰ পইচাৰে আজি এইটো কিবা এটা এটা ফিজিকেল বিজনেছ যিটো ইউটিউব এটা বিজনেছে হয় ইনষ্টাগ্ৰাম বিজনেছে হয় ফিজিকেল বিজনেছ এইটো এটা আমি এষ্টাব্লিছ কৰিলো বাকীখিনি আপোনালোকৰ ওপৰত কিমানখিনি আগবাঢ়ে আগ নাবাঢ়ে কিন্তু যিটো ছাপৰ্ট আমি কমিউনিটিটোৰ পৰা যিটো ছাপৰ্ট পাইছো সেইটো বহুত বেছি ভাল লাগিছে আৰু ডিস্কাউণ্টত দিম ব্ৰাইড ছেট গোটেইখিনি ইয়াতে বনাবলৈ আহি যাব এটা কথা কোৱা চেলোৱাৰ বিলাকৰ কালেকশ্যন কেনেকুৱা লাগিছে সবেইটো মেখেলা চাদৰহে কৈ আছে মই মানে বিৰাট ভাল পাইছো মই তাহাঁতক কৈছো যে যদি নতুন চেলোৱাৰ আনা মোক কল কৰিবাই কম মই নিম আৰু আজি মই লৈ যাম দুযোৰমান লৈ যাম আৰু মা শপত বহুত ধুনীয়া লাগিছে তুমি বহুত ধুনীয়া লাগিছে শুনা তুমি কিন্তু বিয়াৰ যদি কাপোৰ ইয়াতে নিদিয়া অৰ্ডাৰ বেয়া পাম আৰু এনেকৈ আমাৰ দিনটোত বহুতখিনি কাষ্টমাৰ আহে বিশেষকৈ আমাৰ ভিডিঅ' চোৱাসকল আহে আমাৰো বহুত বেছি ভাল লাগে তেওঁলোক আহে আমাক মাত দিবলৈ আমিও বহুত দেৰি কথা বতৰা পাতোঁ ফটো চটো উঠো বহুত বেছি ভাল লাগে গাইছে আজি আমাৰ ডে 3 আৰু আমাৰ আজিও কাষ্টমাৰ আহিছিল ইভিনিং বহুত বেছি ভাল লাগিলে এতিয়া ৰ'ব এক ছেকেণ্ড আৰু এতিয়া ভিডিঅ' মানে এইকেইদিন একদম বৰবাদী হৈ গৈছে ভিডিঅ' চিডিঅ' বনাব পৰা নাই পল্লৱী বাইদেউ কেনেকুৱা লাগিছে কেছ কাউণ্টাৰত বহি আৰু তোমাৰ ৰীল বনাই আকৌ ৰীল বনোৱাত মাথা এটা গৰম কৰি আছে আৰু গাইজ আমাৰ নতুন ষ্টক আহিছে গতিকে জলদি জলদি পেজটো ফলো কৰক ৰিগেলিয়া বাই DJP আৰু 600-600-180-705-ত আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰে সেইটো বস্তু বহুতে কনফিউজ কৰি আছে অনলাইন অৰ্ডাৰ কৰা আৰু বহুত কিউট কিউট বস্তু আহিছে গাইজ এইবিলাক ইমান সৰু সৰু কিউট কিউট ৱালেট দেখিছে এইবিলাক আহিছে অসমীয়া গহনা অ লিলি
আৰু এইকেইদিন মানে গোটেই কাম আমি বুটিকতে কৰিব লগা হৈছে, ৰীল চিলৰ কামবিলাকো। সেইকাৰণে একেলগত গোটেইকেইজনে মিলি ৰীল বনাই আছিলোঁ আৰু ৰীলবিলাকতো দেখিবলৈ পাইছে ইনষ্টাগ্ৰামত। অলপ দিনটো টাইম দিব লাগিব নতুন বিজনেছ হিচাপে, গতিকে তাৰপিছত আকৌ লাহে লাহে কামবিলাকত আগবাঢ়িম আৰু নিজৰ। হাই গাইজ, বুটিক বন্ধ কৰি বুটিক বন্ধ কৰি ঘৰ আহি পালোঁ আজি। ঘৰত মাহঁত নাই, মনটো ইমান বেয়া লাগিছে। বাহঁতৰ ঘৰতে গ'লো নে আহিব, কিন্তু সেই আৰু মাহঁত নাই, মনটো বেয়া লাগিছে। আজি ঘৰত অকলে অকলে ফাৰ্ষ্ট টাইম আছোঁ নতুন ঘৰত। নতুন ঘৰ মানে এক বছৰে হৈ গ'ল বাৰু আমাৰ ঘৰ এইটো লোৱাৰ, কিন্তু সেয়াই আৰু প্ৰথমবাৰ আহিছোঁ আৰু টায়াৰ্ড লাগে। এইকেইদিন ইউটিউব ভিডিঅ' চিডিঅ' ভালকৈ বনাবলৈ পোৱাই নাই, টাইমটো মিলাব লাগিব। কাৰণ প্ৰথম কেইদিনমান বিজনেচত বহুত টাইম দিব লাগিব ন, কাষ্টমাৰবিলাকো আহি আছে। এতিয়া কি কৰোঁ, দিনটো আজি বঢ়িয়াকৈ দেখাই থাকিম আপোনালোকৰ লগত, যিহেতু অকলে আছে আপোনালোকৰ লগতে কথা পাতি টাইম কটাওঁ নে কি কয় বলক। বঢ়িয়াকৈ ধুনীয়াকৈ গা চা ধুলোঁ, আহি পেলাই অকণমান ফ্ৰেছ হ'লোঁ। আজি মা নাই যে মানে ইমান অশান্তি লাগিছে, চব কামবিলাক কৰিব লগা হ'ব ন। ৰ'ব দেই, ৰুমটো একদম কেনেকুৱা ভাইব কৰি থৈছোঁ মই দেখাওঁ ৰ'ব। আৰু গা চা ধুই ধুনীয়াকৈ ৰুমটোও ঠিক ঠাক কৰিলোঁ, চাফা কৰিলোঁ, মানে অকলে অকলে গান শুনি আজি কামবিলাক কৰিলোঁ গোটেইখিনি। আৰু মা নথকাৰ কাৰণে পাল মাৰি একেবাৰে আলু পিটিকা ভাত চালাড খাই গোটেই ৰাতি চিনেমাখন চালোঁ বদলা বুলি। ইমান ভাল লাগিলে, বঢ়িয়াকৈ আজি চিনেমা চালোঁ আৰু শুম এতিয়া লাহেকৈ। আৰু এটা কথা ক'বলৈ ওলাইছোঁ, সেইটো হৈছে যে আমাৰ বুটিকত বিশেষকৈ আৰু ৰিগেলিয়া পেজত আমি বহুত অফাৰ দি আছোঁ, বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে। মই যিমান পাৰোঁ পেজত ভিডিঅ' ফটোজবিলাক আপলোড কৰিব ট্ৰাই কৰি আছোঁ। আপোনালোকে সেই ডিস্কাউণ্টত অৰ্ডাৰ কৰক, অনলাইন অৰ্ডাৰ, নহ'লে বুটিক ভিজিট কৰক, আমাক লগ কৰক, কথা পাতক, ভাল লাগিব মানে আমি আমাৰো ভাল লাগিব। আমাকো ছাপোৰ্ট কৰক, আমাৰ কালেকশ্যনবিলাক চাওক, নিকিনিলেও আহক এবাৰ কালেকশ্যনখিনি চাওক, আমাৰো ভাল লাগিব আৰু এনেকৈ মৰম আশীৰ্বাদ কৰি গৈ থাকিব। আৰু নেক্সট ভিডিঅ' কেনেকুৱা কি লাগে অলপমান আইডিয়া দিয়কচোন, আপোনালোকক কেনেকুৱা কি ভিডিঅ' লাগে গোটেইখিনি মোক কমেণ্ট কৰক, মই তেনেকুৱাকৈ আপোনালোকক ভিডিঅ' দিবলৈ ট্ৰাই কৰিম। আৰু আজিৰ ভিডিঅ'টো ইমান লাষ্টলৈকে চাই থকাৰ কাৰণে বহুত বহুত থেংক ইউ। এণ্ড মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব জুপিতৰা দত্ত, আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ মাথা নষ্ট হৈ গৈছে বিয়াও পাইছেহি, বিয়াতো টাইম দিব পৰাই নাই বাৰু, একো নাই। আই উইল মিট ইউ গাইজ ছুপাৰ ছুন ইন মাই নেক্সট ভিডিঅ'। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই, লাভ ইউ অল।